মই এতিয়া আছোঁ চাপৰ ৰেলৱে ষ্টেচনত। আপোনালোকক এই ষ্টেচনখন দেখিবলৈ যত্ন কৰিম, লগতে থাকিব। এয়া চাওক আমাৰ চাপৰ ডিব্ৰুগড়। এয়া চাওক ইমান সুন্দৰ দৃশ্য। ইফালে আহিব আমাৰ ট্ৰেইন, আপোনালোকে চালে গম পাব ইমান সুন্দৰ লাগিছে। আৰু বেছিদিন নাই আমাৰ ইয়াত, আপোনালোকে চাইছে আমাৰ চাপৰ বহলপুৰ ৰেলৱে ষ্টেচন গুৱাহাটী টু ধুবুৰী। এইবাৰ মই আকৌ দেখিবলৈ যত্ন কৰিম আমাৰ কেনেকৈ আহিব ষ্টেচনখন। আৰু চব এইবিলাক আমাৰ ৱৰ্কাৰ কাম কৰি আছে।